আরে প্রবেশিরা ভবাজে বনরণী আরে সখী সঙ্গে সরি যায় ভবা রভিতরা রে সখী সঙ্গে সরি যায় মুখে মৃদু আরে লয় রাখে সরি যায় ভবা হরে রাম হরি রাম হরি বোধা নিরন্তর হরে রাম হরি রাম হরি বোধা সখী সখী প্ৰিয় সখী মোৰ ৰাজকুমাৰী উষা কোৱা আজি কিছুদিনৰ পৰা নিৰীক্ষণ কৰিছোঁ তোমাক যদিও প্ৰতিদিনেই অপৰাহ্ন বেলা বিচৰণ কৰোঁ আমি কাননৰ মাজে সখী কোৱা তোমাৰ মনে কিন্তু বিচৰণ কৰে অন্য কোনোবা স্থানে বাৰু কোৱাচোন সখী মন পখিলানো বাৰু কলৈ যায়ুৰা মাৰি সঁচা সঁচা সখী চিত্ৰলেখা কোৱা মন মোৰ কোনোবা অচিন নজনা দেখা জানো কায়িকভাৱে যদিওবা থাকোঁ মই তোমাৰ লগত মন পখিলা উৰা মাৰি কোনোবা অচিন গড়ৰ লগত কেতিয়া আহিব বাৰু তেওঁলৈ এক শুকুলা খুৰা কেতিয়া আহিব সেইখন আমি দুয়োখনে একে টিকায়া অন্যহাতে তুমিতো জানাই দেৱী ভৈৰৱীৰ সেই বৰ দেৱী ভৈৰৱীৰ বৰ অ' সখী দেৱী ভৈৰৱীৰ বৰ জানো সখী জানো কিয় দেৱীয়ে যে কৈছিল তোমাক কোৱা সখী অহা বহাগ মাহৰ শুক্লা দ্বাদশী নিশা শয়নত যিজন পুৰুষে তোমাৰ সৈতে কৰিব মিলন সখী তেওঁৱেই তোমাৰ স্বামী হ'ব বুলি কিন্তু সখী সেইখন আহিব কেতিয়া কোৱা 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 সখী কেতিয়া আহিব কোৱা আয়ো দেহি কোৱা আহিব আহিব নিশ্চয় আহিব সখী তোমাৰ এই অনিন্দ সুন্দৰ ৰূপত যাব তেওঁ এদিন পতংগৰ দৰে সখী তোমাৰ এই ৰাতুল অধৰ উচ্ছল যৌৱনমতীৰ দেহৰ অংগে অংগে সানি মিঠা পৰখন ৰূপৰ সুধা তেওঁ কৰিব গ্ৰহণ সঁচালে সঁচালে সখী কোৱা সখী সঁচাই তেওঁ আহিব কোৱা সখী সঁচাই তেওঁ আহিব আহিব সখী আহিব জানা অহৰ্নিশে ভাবোঁ মই তেওঁৰে কথা তেওঁ ৰুমাল বক্ষৰ মাজত কেতিয়াকৈ পাম বাৰু আত্মবিলুপ্তিৰ গভীৰ প্ৰশান্তি সখী কোৱা উত্ৰাৱল নহ'বা সখী তুমি জানা প্ৰেম আৰু যৌৱনৰ মিঠা মাদকতা
সিও যে লিখিছে বিধিয়ে হবাৰে ভাগ্যত সেইবাবে সখী সকলোতে সপি দিয়া বিধিৰ কাষত সখী চিত্ৰলেখা কোৱা জ্ঞানগৰ্ভ কথা তুমি কৰিছা বেকত শুনিলে তোমাৰ মুখত এনে জ্ঞানগৰ্ভ কথা তোমাক মোৰ কেনে লাগে জানা কেনে লাগে সখী কেনে লাগে কোৱা সখী কোৱা কেনে লাগে কোৱা তুমি যে মাতৃমূৰ্তিৰ অনন্ত ৰূপ যা আৰু দেখি লাজটো চোৱা হ'ব উপহাস কৰিব নালাগে সখী কোৱা সখীৰ পৰিচয়তে মোক ৰাখা সীমাবদ্ধ কৰি সখী চিত্ৰলেখা সখী উষা সখী কোৱা অস্তাচলে দিনমণি কৰিলা কমন ব'লা ব'লা সখী আমি সন্ধ্যা পূজাৰ কৰোঁ এজন চিন্তা কৰি প্ৰিয়জনৰ কথা ভুল গ'লে কৰ্তব্য নিজৰ ব'লা ব'লা সখী ব'লা জগতৰ পৰম আৰাধ্য ঈশ্বৰ কৃষ্ণদেৱ তেওঁৰে পুত্ৰময় অনিৰুদ্ধ নাম নগৰ আমাৰ দ্বাৰকা গুণে অনুপম কিন্তু অমৰাৱতী সদৃশ নগৰৰ মাজে বিষাদৰ এটি ৰাগ বাজে বাজে মোৰ হৃদয়ৰ মাজে কেতিয়া পাম মোৰ লগৰী প্ৰাণৰ সপি দিমে তন মন সৰ্বাংগ দেহৰ পলুৱাম হেঁপাহ মোৰ জীৱন যৌৱনৰ কিন্তু হঠাৎ কিয় এনে ভাৱ আহিল মনত নাই এনে কথা ভাবি নকৰো ব্যয় জীৱনৰ অমূল্য সময় যাওঁ এবে ৰাজসভাৰ মাজে